আপুনি ৰিচেণ্টলি গোলাঘাট জিলা আৰক্ষী প্ৰশাসনে তেল টু এজেণ্টৰ এটা অপাৰেশ্যন চলাইছিলোঁ আৰু তাৰে মানে সংযুক্ত হিচাপে গৈ আজি আমি আজি ইয়াত উপস্থিত হ'লোহি আৰু দেখিছোঁ ইয়াতে ঋষেশ্বৰ সিং নামৰ এজন ব্যক্তি ঘৰত প্ৰায় 4,500 লিটাৰ মানুহ অবৈধ ডিজেল বুলি সন্দেহ কৰা হৈছে লেবৰেটৰী টেষ্ট প্ৰমাণ পোৱা যাব এই যি ঋষেশ্বৰ বুলি ক'লে সেই তেখেতক আপোনালোকে কোৱাৰেণ্টাইন কৰিব গৈছিল নাই নাই তেখেত ঘৰত নাই তেখেতৰ পত্নী আছে ঘৰত তেখেত ঋষেশ্বৰ সিং বৰ্তমান পলাতক